এতিয়া আপোনালোকৰ ওচৰত বিভিন্ন ধৰণৰ ৰঙৰ পেপাৰ থাকে পৰিছে হাতত ন কি পেপাৰ বুলি কয় এইখন সমগ্ৰ চবৰে আৰ্ট পেপাৰ এখন আছে আৰু ফেভিকল আছে মাৰু পেপাৰ দিয়ে আগতে পঢ়িছে আমি এতিয়া পঢ়িবলৈ গৈছোঁ কলাজ পেইণ্টিং আমি কলাজ পেইণ্টিং এখন আৰম্ভ কৰিম আৰু কলাজ পেইণ্টিংখনৰ পাৰ্পাছটো এইটো ৰকম মানে অন্য একো নাই ইয়াত আপোনালোকৰ ওচৰত পেপাৰ পাইছে এই কলাজ পেইণ্টিংখন আমি কিছুমান ৱেষ্টেজ মেগাজিনৰ পৰা আমি কৰিব পাৰোঁ ৱেষ্টেজ মেগাজিনৰ পৰা কৰিব পাৰোঁ ল'ৰা ছোৱালী ঘৰত বা আপোনালোকৰ ঘৰত বিভিন্ন ধৰণৰ পেপাৰ আছে মানে ৱেষ্টেজ পেপাৰ আছে মেগাজিন আছে যি কিনো মেগাজিন এতিয়া আপোনালোকৰ ওচৰত যিখন আমি পেপাৰ দিলোঁ এতিয়া মেগাজিনৰ পৰা খালি পেপাৰ দিলোঁ সেই পেপাৰখনৰ পিছফালে পিছফালে এইটো এতিয়া নালাগে অকল পদটো আঁকিল মেগাজিনখনৰ পিছফালে পঠাইছে নে চবেই হাতত আছে ইয়াৰে এটা যিকোনো ঠাইত আপোনালোকে অকল পদটো আঁকিল যিটো চেপ আঁকিছে সেই চেপটো কাটিব যিবোৰ হৈছে পেপাৰখন পাইছে না আৰ্ট পেপাৰখন আৰ্ট পেপাৰখনৰ একদম তলৰ পৰা অকণ গেপ ৰাখিব অকণমান গেপ ৰাখি তাৰ ওপৰৰ পৰা আঠাটো লগাই দিব আৰু যিটো চাইডে আপোনালোকে আঁকিছিলে দুটা চাইডটো লগাই দিব এইটো চাইডে আঁকিছে ন এইফালে কলমৰ দাগটো আছে নে পেঞ্চিলৰ দাগটো আছে তাৰ উল্টা চাইডে লগাই দিব আৰু যেতিয়া লগাব নহয় এইটো ধৰক ইমানমানৰ পৰা লগাব ওপৰৰ স্পেচটো ৰাখিব ঠিক আছে ওপৰৰ স্পেচটো ৰাখি পেলাই তেনেকুৱা জেগাত লগাই দিব এতিয়া আপুনি মাৰুৰ পেপাৰ কিন্তু লৈ যাব কালাৰ যি কিন্তু কালাৰ লৈ যাব এতিয়া মাৰুল পেপাৰৰ আপোনালোকে ওপৰৰ যিখিনি ফুল আছে ইমানখিনি ফুল নালাগে কৰিবৰ কাৰণে তাৰ পৰা কিছুমান হয়তো বেলেগ বেলেগো হ'ব পাৰে ওপৰত এটা আছে ৰেখাং হিচাপে ৰখা আছে তাৰ ওপৰত দিবৰ কাৰণে বিভিন্ন ৰঙৰ আছে ন হালধীয়া আছে ৰঙা আছে বিভিন্ন ৰঙৰ কালাৰ আছে তাৰ পৰা যিখিনি চাহিদাটো লাগিব বেলেগ বেলেগ আমি ইয়াত কিছুমান আপোনালোকক মোৰ কিছুমান আলু আছে ভেন্দি আছে পিঁয়াজ আছে এই ঘৰৰ কিছুমান বস্তু থাকে এইবোৰ বস্তু আমি এইবোৰ বস্তু বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণ তেখেতসকলে ছাত্ৰ ছাত্ৰীসকলে কি হয় সিহঁতে কিছুমান বস্তু ইনোভেটিভ আৰু কিছুমান নতুন বস্তু সিহঁতে কাম কৰি পেলাই ভাল পায় কাৰণ সিহঁতক আমি যেতিয়া স্কুললৈকে যাম আমি মন কৰিছোঁ সিহঁতে বিশেষকৈ পঢ়া শুনাত কিছুমান এনেকুৱা ধৰণৰ এক্টিভিটিৰ থ্ৰুৰে তেওঁলোকক এই নলেজটো ডেভেলপ কৰিবৰ কাৰণে চেষ্টা কৰা যায় যাতে অন্য বিষয়ক তেওঁলোকে এইবোৰ এক্টিভিটিৰ থ্ৰুৰে অন্য বিষয়লৈ তেওঁলোকে যাতে মনোযোগ দিব পাৰে গতিকে এইটো এটা আমি তেওঁলোকে ভাল পোৱা এটা জয়ফুল লাৰ্ণিং এটা এক্টিভিটি বেছ এটা আমি জাষ্ট এইটো প্ৰিণ্টিং প্ৰচেছ যে তেওঁলোকৰ ঘৰতে থকা হেণ্ডি এটা হ'ব পাৰে মানে আলু হ'ব পাৰে পিঁয়াজ হ'ব পাৰে গতিকে তেওঁলোকৰ সিটো চেপত যিকোনো চেপত তেওঁলোকে কাটি ল'ব পাৰে এতিয়া ধৰক মই আলু চেপ এটা কাটি লৈছোঁ গছৰ পাতৰ নিচিনা কাটি লৈছোঁ মানে সেইটো কাটি লৈছোঁ আমি ভেণ্ডিটো কাটা নাই কিন্তু ভেণ্ডি এটা নিজস্ব চেপ এটা আছে নিজস্ব চেপ এটা আছে সেইটো লৈ পেলাই যিকোনো ফুলজোন বনাব পাৰি বা আমি পিঁয়াজৰ এপিচ কাটি লৈছোঁ ইয়াৰ পৰা আমি বিভিন্ন ধৰণৰ ফুল বা এনেকুৱা ধৰণৰ যেনেকুৱা ডেকৰেটিভ বস্তু লাগে কাটি ল'ব পাৰি গতিকে এতিয়া আমি এইবছৰ তাৰ লগে লগে আমাৰ কিছুমান ৰং আহিব যিকোনো ৰং ইয়াত আমি ৰং কিছুমান ওলাই আছোঁ গতিকে আচ্ছা পানী মিক্স কৰিব নালাগে সেইটো জাষ্ট আমি ৰংখিনি ইয়াত লৈ ল'লোঁ
আমি একো করা নাই, অলরেডি এইটো সেভ আছে, এইটা সেভ আছে, ইয়াত যিটো এটি এইটা সেভ করা যে ভেদি সেভ এটা আছে, মানে এন্ট্রি এটা পার্টিকুলার সেভ এটা আছে, আর এইটো হল যে গছৰ পাতৰ আছে, মানে এটা এইটো যদি আমি কালার দি যদি করব লাগে ভালো হয় তেল নোৱাইলে, মানে কিন্তু ইয়াত যিটো কালার ইয়াত লাগিছে সেই কালারটো ওপরটা ইয়াত, আর ইয়াত যিটো টেক্সচার সেই টেক্সচারটো ইয়াত ওপর আহি গেছে, গতিকে ইয়াত অকল এইটো এটা সেভ করে ঠিক ইয়াৰ নিচিনা বিভিন্ন ধরনের বস্তু আমি ইয়াত বনাব চৰাই বনাব পাৰিব, মানুহ বনাব পাৰিব, ঘৰ বনাব পাৰিব, যিকোনো যিকোনো কমত কি বস্তু ডেভেলপ কৰিব পাৰি, ইহঁতে সৰু ল'ৰা ছোৱালীক তেওঁলোকক জাষ্ট গাইডটো কৰিলে হ'ল যে এনেকুৱাটো কৰিবৰ কাৰণে যিটো প্ৰচেছ আমি কৰিব পাৰোঁ, সিহঁতক যিখিনি কৰিব পাৰে এখন সৰু ল'ৰা ছোৱালী হয়তো নোৱাৰিব কৰিবৰ কাৰণে সিহঁতে মই দিগদাৰ কৰিব, কিন্তু আমি ক্লাছ থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন তেওঁলোকে কৰি পেলাই ভাল পাব, যিকোনো কম কৰিব পাৰে, এবাৰ জাষ্ট ট্ৰাই কৰক দহ পোন্ধৰ মিটাৰ ভিতৰত। মই দুটা গ্ৰুপ বনাই দিছো, এফালে চলন দিছো আপোনালোকৰ ফালে চলন থাকিব, এইটো প্ৰথমতে কলাজ বিল্ডিং এখন অসমত আছে, এই ছজনীয়া গ্ৰুপটোৱে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড আমি ছিলেক্ট কৰি পেলাই নাম এটা নাম দিম, ঠিক আছে, আমি এতিয়া আপোনালোকে নিজে আঁকিছে ছবিখন, মানে অঁকাৰ পিছত আপোনালোকৰ ভিতৰতে দুটা টীম বনাই দিয়া আছে এ আৰু বি বা যিকোনো কাম, গতিকে এটা টীমের ভিতৰত আহিছে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড আপোনালোকৰ পৰা দিছিলে যে অলকা দাস, সীমা দাস, গিৰিশ দাস, আৰু আপোনালোকৰ টীমটোৰ পৰাও আহিছে অলকা দাস, সীমা আৰু গিৰিশ দাসে চাগে ন শ্বৰ্ট কৰি দিছে, যেতিয়া আপোনালোকে জাজ কৰিছে পেইণ্টিংখন তেতিয়া কি কি চাইছে তাৰ কেনেকে চাইছে আপুনি যিখিনি বস্তু দিছে এই বস্তুকেইটা তাত ব্যৱহাৰ কেনেধৰণে হৈছে, যেনে ভেন্দু দিছে এটা ফুলৰ হৈছে, এটা বস্তু হৈছে সীমা দত্তৰ বস্তুটো মানে কি সঁচাকৈ আঁকিছে কিন্তু সুন্দৰকৈ আঁকিছে, আৰু দ্বিতীয় ছবিটো যদি চাই অলকা দাসৰ সেই ফটোটো চাওক মানে ভাবিব মানে কল্পনা অতি ইমান সুন্দৰকৈ হৈছে, সেইখিনিকে আমাৰ অলপ চিন্তা কৰিব পৰা নাছিলোঁ, কাৰণ বাইদেউ এগৰাকী আগতেই কৈছে যে আৰ্টত অলপমান সেইফালৰ পৰা আমাৰ ফালৰ পৰাও মানে প্ৰশংসা কৰিছে সুন্দৰকৈ আহিছে ব্যৱহাৰ কৰিছে বস্তুটো। আচ্ছা আপোনালোকে কওকচোন আপোনালোকৰ জাজমেণ্ট, মই মই মোৰ নিজৰ কালাৰ চাইছোঁ আৰু মানে এটা আৰ্ট মানে যিজন ছেকেণ্ড মানে এখেতৰ দিছোঁ মোৰ এখেতৰ খুব ভাল লাগিছে, যিটো কাটে কাটাৰ ধৰণটো ইমান ধুনীয়াকৈ কাটিছে সেইটো ভাল লাগিছে, ঠিক আছে।